হেল্ল' মোৰ ছাবস্ক্ৰাইবাৰসকল, আপোনালোক সকলো ভালে আছেনে? ময়ো ভালে আছোঁ। আজি মই টিচাৰৰ কাৰণে কাৰ্ড বনাব লৈছোঁ। কেনেকৈ বনাওঁ আপোনালোককো দেখুৱাম। মোৰ যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। মই এখন এ ফ'ৰ চাইজ হোৱাইট কালাৰ পেপাৰ লৈছোঁ, সেইখন মই ফ'ল্ড কৰি লৈছোঁ এনেকৈ। তাতে মই লাইন পাৰি লৈছোঁ। তাৰপিছত মই এতিয়া স্কেচ পেন লৈ পেলাই সেইখিনি কালাৰ কৰিম। কেনেকৈ বনাওঁ চাওঁ আহক। মোৰ কালাৰ কৰি কমপ্লিট। এতিয়া মই মিডলত চাৰ্কল কৰি কাটিং কৰিম। গাইজ, মোৰ ফাৰ্ষ্ট কাৰ্ডখন মানে কমপ্লিট। Guys, my tree card is done.